বন্ধু সকল, খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আৰু মোৰ এই চেনেলটি আপোনালোকে যদি সাবস্ক্রাইব কৰা নাই তেনেহলে লাইক, কমেন্ট, শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে এই কাষতে থকা বেল আইকনটো টিপা মাৰি দিব, তেতিয়া মোৰ ভিডিঅ'বিলাক আপোনালোকে সদায় পাই থাকিব। আহক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। এইখনেই বাসুদেও থানৰ মূল তোৰণ। এয়া আমি বাসুদেৱত সোমাইছোঁহি। এয়া তোৰণ ভাগ বনাই আছে, আগবাঢ়ি গৈ থাকোঁ। পৰিৱেশটো কিন্তু সঁচাই ভাল লাগে দেই, বহুত ভাল পৰিৱেশ। এয়া আমি বাসুদেও থানৰ সন্মুখত থকা এই দোকানত এই চাকি বন্তি লৈ লৈছোঁ। তাৰপিছতে আমি সেৱা সৎকাৰ কৰিম। আৰু এভাগ তোৰণ পাইছোঁ। এইভাগ তোৰণ হয়তো সম্পূৰ্ণ হৈছেই। এই তোৰণ ভাগ এয়া সঁচাকৈ ভাল লাগিছে, বহুত ভাল লাগিছে। কিন্তু এটা কথা মনলৈ আহিছে, কৰোণাৰ কাৰণেই নে কিয়েই নে অলপ নিজান নিজান পৰিৱেশ এটা আহি পৰিছে। এয়া মানুহ দুই এজন লগ পাইছোঁ, ইয়াতেই মটৰচাইকেলখন ৰাখি থৈ লওঁ। এভাগ শেষৰ তোৰণ তিনিখন। এয়া আমি বাসুদেও থানৰ ভিতৰত সোমালোহি। হাতটো তিয়াই লওঁ, গাত পানী অকণমান ছটিয়াই লওঁ। এতিয়া লাহেকে সোমাই যাওঁ। প্ৰথমে আমি দোলভাগৰ ওচৰেদি আহোঁ, তাৰপিছত নামঘৰৰ ভিতৰত সোমাম। ৰাজহাঁহকেইটা এনেকৈ শুই আছে, সিহঁতৰ যেনিবা টোপনি খতি। ইয়াতেই চাকি গছ জ্বলাই লওঁ, যিহেতুকে বাহিৰত চাইনবোৰ্ডত লিখাই আছে চাকি জ্বলোৱা ঘৰ।
এয়া সেই পৌরাণিক বাসুদেৱ থান। সেই বাসুদেৱ থানত আহি উপস্থিত। এই বাসুদেৱ থান চাওক, মই সবফালে দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। দৌলৰ চাৰিওকাষে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক, এয়া দৌলৰ চাৰিওফালে ইয়াত কিমান ভক্ত সমাগম হৈছে চাওক। আমি বাসুদেৱ থানত বহুত ভক্তৰ এই সমাগম হৈছে আপোনালোকে দেখা পাইছে। আৰু আমি ইয়াতে লগ পোৱা এজন ভক্তক আমি সুধিছোঁ, তেখেত ক'ৰ পৰা আহিছে? হয়, আমি কেইবাজনো আহিছোঁ, তেজপুৰৰ পৰা আহিছোঁ আমি। হয়, আমি ঐতিহাসিক এই বাসুদেৱ থান দৰ্শন কৰি আমি মাজুলীলৈ যাম। মাজুলীৰ পৰা আমি বৰ হৈ পাম বিল হৈ সন্ধিয়া ধৰ্ম বুলি ভাবিছোঁ। আৰু এই থানটি বিশেষত্ব হ'ল মাধৱদেৱে প্ৰতিষ্ঠা কৰি থৈ যোৱা থান বুলি জনবিশ্বাস আছে। গতিকে ইয়াত আহি ভক্তগণে মনোকামনা নিজৰ মনৰ কথাখিনি ব্যক্ত কৰিলে পূৰ্ণ হ'ব বুলিও জনবিশ্বাস আছে। হয়, ধন্যবাদ আপোনালোকক। খগেন্স ব্লগলৈ আপোনাক অশেষ ধন্যবাদ। আহক আৰু আপোনালোকক কি কি আছে দেখাবলৈ চেষ্টা কৰোঁ। এই নামঘৰ ভাগৰ ভিতৰ ভাগত কি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। আহক, আমি আগবাঢ়ি যাওঁ। এয়া নামঘৰৰ ভিতৰলৈ আমি সোমাই আহিলোঁ। এয়া যথেষ্ট ডাঙৰ আহল বহল নামঘৰ। ভক্তসকলে এয়া সেৱা সৎকাৰ কৰি আছে। এয়া প্ৰভুৰ ওচৰত আমি থাপনাৰ ওচৰত মূৰটো দুৱাই যাওঁ। বাসুদেৱংগ ৰতি কল্যাণম যে ভক্তং কৃষ্ণ দাস হৈছে জন্মে জন্মানী মহাপ্ৰভুৰ সেৱাত হওক। তেৰা সমস্তৰ যি সদভিলাস পূৰ্ণ কৰক। ৰাজকাৰ্য বিদ্যাস্থানে উন্নতি বিধান হওক। বুজনা গুৰু কৃপা মিলক হৈছোঁ। খগেন্স ব্লগলৈ আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। আৰু লগতে আপুনি এই থানভাগৰ উৎপত্তিৰ বিষয়ে ইতিবৃত্ত খুব কমকৈ চমুকৈ এষাৰ কওক। আমিও আপোনাৰ প্ৰতি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। যথাৰ্থে আপুনি মহাপ্ৰভুৰ সেৱাৰ অন্তৰত আমাক এই সত্ৰৰ গৃহতে পাই মহাপ্ৰভুৰ ইতিবৃত্ত অৰ্থাৎ মহাপ্ৰভুনো কেনেকৈ ইয়াত আৱিৰ্ভাৱ হ'ল আৰু বৰ্তমান অৱস্থালৈকে চলি আছে দুআষাৰ সুধিবলৈ বিচাৰিছোঁ। আমি যথাৰ্থে আপোনাক সুধিব জনাইছোঁ। এই বাসুদেৱ মহাপ্ৰভু আছিলে কুণ্ডিলত ৰুক্মিণীয়ে উপাসনা কৰিবৰ কাৰণে ভাতৱ ব্ৰাহ্মণৰ মুখে মহাপ্ৰভু বাসুদেৱৰ ৰূপ গুণ শুনি আটক ধুনীয়াই বিষ্ণু বাসুদেৱ মূৰ্তিভাগ তাতে প্ৰতিষ্ঠা কৰি দ্ৰাপৰ যুগতে কৃষ্ণ বাসুদেৱ স্মৰণ কৰোঁতে কৰোঁতে ভগৱন্ত কৃষ্ণ সন্তুষ্ট হৈ ৰুক্মিণীক বিবাহ কাৰ্য সম্পন্ন কৰি লৈ গ'ল। আৰু সেই মহাপ্ৰভু বাসুদেৱ কুণ্ডিল নগৰতে থাকিলে ভীষ্মকৰ ৰাজ্যত। এনেকৈ কালক্ৰমত দ্ৰাপৰ যুগ গ'ল, যোৱাৰ পিছত কলিযুগত আমাৰ মহাপুৰুষ শংকৰদেৱৰ পৰিণাতি দামোদৰ আটা আছিলে গোৱালপাৰাত আই কনকলতা অৰ্থাৎ শংকৰদেৱৰ নাতি বোৱাৰীৰ সৈতে পুত্ৰ আৰু মাতৃ তাত থকা অৱস্থাত জয়ধৰ সিংহ ৰজাই অনুসন্ধান কৰি পাই সেই দামোদৰ আটা আৰু আই কনকলতাক আনি এই মূৰ্তিভাগ কুণ্ডিলৰ পৰা আনি এয়া সুবৰ্ণপীঠ কামপীঠ ৰত্নপীঠ এনেকৈ সাতখন পীঠ আছে, এয়া সুবৰ্ণপীঠত প্ৰতিষ্ঠা কৰি দিলে 1656। তেতিয়াৰ পৰা একাধিক্ৰমে ইয়াত মহাপ্ৰভু বাসুদেৱৰ সেৱা পূজা উৎসৱ পাৰ্বণ গতানুগতিকভাৱে চলি আছিলে। কালক্ৰমত আমাৰ পৰা পাঁচ পুৰুষৰ ওপৰত মানৰ আক্ৰমণ হ'ল, লক্ষ্মীদেৱ ঈশ্বৰ পুৰুষ বুলি কৈছোঁ। এই থানভাগতে তেখেত পৰিচালিত হৈ থকা অৱস্থাতে মানৰ আক্ৰমণত ইয়াৰ পৰা গুচি গৈ বৰদোৱা থানত আকৌ পুনৰ থিতাপি ল'লগীয়া। থানভাগ অৰণ্যত পৰিণত হ'ল,
গোৱাতে এটা প্ৰবাদ আছে যে উজাইনৰ আৰু ভাতিবৰ্দৰ মাজত মাধৱদেৱৰ থান লাগনি বিৰিখে লাগিব ভূমিলে ভাল অৰ্থাৎ সেই মানুহে কমনত ঠাই কৰিছে বাসুদেৱৰ চৰিত্ৰ। তাৰপিছত আমাৰ পিতামহৰ পিতৃ প্ৰপিতামহ অচ্যুত চন্দ্ৰ এটা যেতিয়া কলিয়াপানী নিৰ্বাস হৈছিলে নিৰ্বাসনৰ পৰা উদ্ধাৰ হৈ আহি এই থানভাগ পুনৰ উদ্ধাৰ কৰিলে আৰু সেই অচ্যুত চন্দ্ৰ আজু ককাৰ দিনৰ পৰা অচ্যুত চন্দ্ৰ শিৱচন্দ্ৰ আমাৰ আটাইশ্বৰ পৰায়ণ হৈছে সত্ৰাধিকাৰ ৰূপেন্দ্ৰ আৰু আমালৈকে এই চাৰিপুৰুষ একাধিক্ৰমে ইয়াতে দুপুৰুষ পৰিচালিত হৈ ককাসকল গৈছে। আমি এতিয়া আছোঁ আমাৰ আঠুটি পৰিয়াল আমি এই মহাপুৰুষৰ লালন পালনেই কৰি আছোঁ অৱশিষ্ট খাই আজি আমাৰ পিতৃপুৰুষ বিয়োগ হোৱাৰ পৰা সাতমাহ হৈছে। ইয়াৰ পিছতে আমাৰ জ্যেষ্ঠ খুৰা বৰ্তমান সত্ৰাধিকাৰ শ্ৰী শ্ৰী ভূপেন্দ্ৰদেৱ গোস্বামী আৰু ডেকা সত্ৰাধিকাৰ নিৰ্মালী প্ৰদান হৈছে শ্ৰী শ্ৰী নীলাকান্তদেৱ গোস্বামী আৰু ডেকা সত্ৰীয়া কনিষ্ঠ সত্ৰাধিকাৰ ভূপেন্দ্ৰদেৱ গোস্বামী। বাকী আমি আঠুটি পৰিয়ালে তাৰ সেৱা পূজা কৰি ভকতৰ লগতে অৱশিষ্ট ঠাই বৰ্তমান এই অৱস্থা এই নামঘৰ ভাগি চৰকাৰী যি আমি দান পাইছোঁ আগে নিৰ্মিত এটা পুৰুষসকলৰ দিনতে একাধিক্ৰমে এতিয়া নিৰ্মাণ কাৰ্য চলি আছে অতিথিশালা আৰু নাটঘৰ আৰু সন্মুখৰ পূৰণ এইখিনি পৰাই চৰকাৰৰ দানেৰে আৰু আপোনাসকলে দিয়া সত্ৰৰ অবিহনা পৰিচালিত কৰি নিৰ্মাণ কাৰ্য অগ্ৰসৰ হৈ আছে। এই হ'ল আপোনালৈ এষাৰ ধন্যবাদ। লগতে আপোনাৰ নামটো জনাব। মোৰ নাম শ্ৰী অতুল চন্দ্ৰদেৱ গোস্বামী গোস্বামী। আমি আমাৰ কোনো পদ্ধতি নাই আমি সত্ৰীয়া সত্ৰাধিকাৰ নহয় বা ডেকা সত্ৰাধিকাৰ নহয় সত্ৰীয়া সেইটো ক'বই নালাগে কৈছোঁ আপোনাক আৰু তথাপিও আমাৰ নামটো হ'ল অতুল চন্দ্ৰদেৱ গোস্বামী। এয়া সমীপতে আমাৰ গৃহ আমি আপোনাসকলৰ আলপচন ধৰি দিন কটাই আছোঁ সেৱা সকলোৰে আশীৰ্বাদ লাগিব মহাপ্ৰভুৰ ওচৰত যি বাঞ্ছা কৰে সকলো পূৰ্ণ হয় বোলে উপত্ৰকৰ পুত্ৰ হয় নিধনী ধন নিপতিৰ প্ৰতি অগতিৰ গতি দুৰাৰোগ্য আৰোগ্য বাসুদেৱ মহাপ্ৰভুৰ নামেৰে আজি জগত জুৰি আছে আৰু যোগে যোগে এই মহাপ্ৰভুৰ সেৱা পূজা চলি থাকিব এই আমাৰ তেওঁৰ ওচৰত কাম্য আপোনাসকলৰ প্ৰতি অশেষ ধন্যবাদ থাকিব। আপোনাৰ কথাষাৰ কোৱাৰ পিছত মোৰ এটা কথা মনত পৰিছে এইটো কৈয়ে পেলাওঁ সকলোৱে জানক ইয়াৰ মহাত্মৰ কথা সকলোৱে জানক মই কৈয়ে পেলাওঁ। কথাটো হ'ল আমাৰ পাঁচগৰাকী ছোৱালী দেউতাৰ সন্তান পাঁচগৰাকী ছোৱালী আছিলে তাৰপিছত পুত্ৰ সন্তান নাছিলে দেউতা আহি ইয়াত এটা ডাঙৰ পিতলৰ খৰাহি দিছিলে ল'ৰা এটা লাগে বুলি তেওঁক বিচাৰিছিলে ইতিমধ্যে মই জন্ম পাওঁ এই কথাটো আজি মই আপোনালোকৰ আগত এই কথাৰ লগত প্ৰসংগ ৰাখি জনাই বোলে বাসুদেৱে কিবা মিলাই থাক আপুনি বাসুদেৱৰ সন্তান বছৰৰ মূৰত আহি মহাপুৰুষৰ দৰ্শন কৰি এভাগি ধূপ দি পাৰিলে শৰাই অৰ্পণ কৰি সেৱা অটুট ৰাখিব এই আমাৰ কামনা আশীৰ্বাদ থাকিব। ধন্যবাদ। Thank you.